সভ্যতা অতি সভ্যতাৰ ঊৰ্ধত এটা অসামাজিক অথবা এটা অস্বাভাৱিক প্ৰাণীৰ বাবে জীৱন এটা নগ্ন আপেক্ষিক শব্দ মাত্ৰ। সমাজ জীৱন মিউজিয়ামৰ বস্তু। আমাৰ বাবেতো বহু সময়ত গীতাৰ সিদ্ধম পুৰুষো সেই এটা মাথো অধিবাস্তৱ বীজগণিতৰ এক্স। তথাকথিত সমাজ ব্যৱস্থাত মৰাক মাৰি খোৱা জবৰদস্তিৰ আৱৰ্তত যেতিয়া এটা মৰ্যাদাপূৰ্ণ মৃত্যুৰ প্ৰতি থকা জীৱনৰ একমুখিতা শ্বাসৰুদ্ধ হয়, তেতিয়াই অৱশ্যে জীৱনে ফ্ৰী ভাৰ্ছ বিচাৰি হাৱা ধৰি খায়। জীৱন ক্ৰমশ এন্ধাৰৰ পৰা অন্ধকাৰলৈ সোমাই যাবলৈ বাধ্য। কোনোবা অনুপস্থিত উপস্থিতি সৈতেই বা জীৱনৰ কি ৰঙীন বিলাস। ৰাতিৰ প্ৰাত্যহিকতাই ভাঙি আনে জীৱনৰ জটিল বয়ানী। অথচ জানেইতো চক্ৰবধ সময় নিৰ্মম বাস্তৱতা সৰ্বত্ৰ। লেট্ৰিনৰ একান্ত সময়খিনিতো চাওক সেয়া কি নিৰ্মম আঘাত। কোনোবা জখমী কবিৰ হালধি বটা ৰাতিৰ দৰে মাথো বুজি ল'ব খোজো এই কেৱল আপেক্ষিক চক্ৰবধ নিৰ্মম বাস্তৱতে তেনে জীৱনৰ সৰ্বশেষ সফল নিষ্কৰ্ষ। জীৱনৰ বহু আকাংক্ষিত এক অনাকাংক্ষিত সুন্দৰ হোলে। জীৱন জগতক যিমান পৰিমাণে জানো তাতো অধিক গপত গংগাটোক আমাৰ অন্ধলা মইটোৰ বাবেই হয়তো আমি এক নিৰপেক্ষ অৱস্থানৰ পৰা ভালেমান আঁতৰত। হয়তো সেয়ে অপ্ৰেক্ষাকৃতভাৱে জীৱনৰ সঁচাখিনিকে অধিক স্পষ্ট আৰু অধিক প্ৰভাৱশালী ৰূপত উপস্থাপন কৰিবলৈ যাওঁতেই বহু সময়ত সঁচা মিছাৰ বাহুল্যৰ বুজাত তাৰ স্বাভাৱিক সত্য আৰু সৌন্দৰ্যখিনি কলংকিত হয়। হ'বই দিয়ক, জীৱন জগতৰ অনেক অভিজ্ঞতা অনুভূতি আঙুলিৰ ফাঁকে সৰকি যায় নিতে হাতৰ মুঠিত নৰয়। যি দুই এটা কেনেবাকে ৰৈ গৈ বাকী তাৰো বাছ বিচাৰ নকৰাকৈয়ে সত্য আৰু সুন্দৰৰ নামত আমাৰ আৱেগ অৱস্থাৰ লীলা খেলা। আৱেগ উচ্চকিত নিচুকনিৰ কোবাল সোঁতত আমি উঠি যাওঁ, আমাক উটুৱাই নিয়ে আৰু উটুৱাই নিব নোৱাৰিলে আকৌ চাওঁ কেনে উখহা উফুন্দা। ইও এক শিল্প নে? শিল্পৰ নামত বলিয়ালি আধাকে চেলোৱা কোনোবা অশিল্পীৰ শিল্প চেষ্টা কৰবাৰ। হয়তো এয়াই আমাৰ স্বভাৱৰো শেষ কথা। সপোন দি থকৰ ছয়াময়া একনীয়া আৰু অন্ধ অভিজ্ঞতা। এতেকে স্বভাৱ বিৰোধী কথাইতো ক'ব নোৱাৰি সেই পাঠক উপস্থিতি। জীৱন সঁচাকৈয়ে কোনোবা আধাকে চলোৱা অশিল্পীৰ শিল্প চেষ্টাৰ বাদেনো কি? তাৰ পিছতো বন্ধু সেই এখন মহাযৌৱনিক উপন্যাস, সেয়া মোৰ পক্ষে অসম্ভৱ, অবাস্তৱ, এটা অবান্তৰ কথা। অথচ ভিঞ্চিৰ মনালিছাজনীৰ হাঁহিটো, তাইৰ হাঁহিটোৰ ৰহস্য ক'ত থাপিম? ক'ত? টেবুলত চিট বনোৱা খাই পৰি থকা মোৰে কুলতটোত নে সেই কোনোবা দলো হাংগাৰাৰ কথাই সঁচা? পৃথিৱী ধ্বংস হৈ যোৱাটো তেনে অধিক সঁচা। চকুত টোপনি নাই এতিয়াও।